Hi friends, swagatam janaisu apnalokok to Assamese sister show unity video loi aji ami apnalokor majole eta notun recipe loi ahisu heitu hoise sagolir mangkho moi aji olop belek koi bonai dekham tetia hole sabosun bolok kene koinu bonao moi tar pasun moi efale kerahi khon pati dilu gesot kerahi khon gorom hoar pasun moi yat di disu ya mithatel mithatel khini gorom hoar pasun moi yat disu dangor size eta pias anake dangor dangor ko kati disu यार कैसा कैसा गुंधो तो ज्वालो एक मैं अलग भागी लेती हूँ। तार पसंद मौय दुट्टा डांगोर साइज़ जो पियास आरु नोहरु आधा है ना के मिक्सिट पीसी रखी चलो है आउ डीडी सू। तार पसंद तेल खीन ते आको डीडी सू मौय खुकान जुलो क्या कहता मान खोरके डी सू मौय। तो सा हालो डीडी सू मौय आधा समोस। आरु मौ निमक तो खुआ दुनो खोरी डी सू अपना लोग के खुआ दुनो खोरी डी बो। तार पसंद मौय यार इतिया डीडी सू कश्मीरी जुलो किया गुरी एक समोस एने के तेल लोट डीला कालार तो भाल होय। तार पसंद मौय इखनी लोड़ा डी सू। তার পছন্দ মই ইয়া অকনমান চেনি দিছো চেনি দিলে কালারটো ভাল হয় আৰু খাবলৈও ভাল হয় অকন আৰু তাৰ পছন্দ মই ইয়া তেজপাত দি দিছো এনেকে চিনি চিনি এখিনিও মই লৰাই দিছো তাৰ পছন্দ মই এফালে জিৰা পাউডাৰ অলপ এনেকে পানীত ভিজাই ৰাখিছিলু এনেকে জিৰা দিলে তে মছলাটো ধৰি না যায় তাৰ পছত এখিনি মই লৰাই লৈছো ইয়া পানীখিনি কুহি লোৱা লৈকে এখিনি আমি ভাজি থাকিম ইয়া চাওক পানীটো কুহি গল মই ইয়া গেছটো মিডিয়াম কৰি ভাজিছো তার পছন্দ মই ছাগলি মাংস লৈছিলু 1 কেজি এখিনি মই ধুই ৰাখিছিলু আপোনালোকে মেৰিনেট কৰি বনাব পাৰে মই আজি এনেকেই বনাইছো তার পছন্দ মই ইয়াত এতিয়া দি দিম মাংসখিনি এটা কথা খুধু আপোনালোকক যি সকল আমাৰ চেনেলৰ সাবস্ক্রাইবার হয় আমাৰ চেনেলৰ ভিউৱার্স হয় তেখেত সকলে বাৰু আমাৰ ব্লগ চাব বিচাৰে নে ৰেচিপিবোৰ চাব বিচাৰে জনাবচোন বাৰু কমেন্টত এয়া মই গুটেখিনি দি দিলো এতিয়া মই এখিনি ভালদৰে লৰাই লম ছাগলী মাংস বাৰু কোনে কোনে খাই ভাল পায় জনাবচোন আৰু ভাল লাগিছে যদি লাইক এটা কৰি দিব দেই এখিনি মই লৰাই দিলোঁ তাৰপিছত মই এতিয়া এখিনি ঢাকি থৈ দিম 10-15 মিনিট মানৰ কাৰণে তাৰপিছত ইয়াক মই গোটা মছলা ইয়া লৈছোঁ ডালচেনি দুডখৰ তাৰপিছত লং লৈছোঁ 5টা তাৰপিছত ইলাচি লৈছোঁ 4টা মই গৰম মছলা ইয়া এনেকৈ খুন্দি পেলাই দিম এনেকে খুন্দি দিলে গুণটো বেছি ভাল হয় এয়া মই গোটেইখিনি খুন্দি লৈছো তাৰপিছত মই 10-15 মিনিট ইয়া ঢাকি দিলোঁ এয়া চাওক পানী ওলাইছে মাংসখিনিৰ পৰা এই পানীখিনি শুহি নোলোৱালৈকে মই এইখিনি ভাজিয়ে থাকিম তাৰপিছত মই ইয়াত এটা ডাঙৰ চাইজৰ পিঁয়াজ এনেকে কাটি পেলাই দি দিছোঁ মাংসখিনিত এনেকে পিঁয়াজটো এনেকে কাটি পেলাই দিলে খুব ভাল লাগে এটা সুন্দৰ টেষ্ট ওলায় আপোনালোকে যিসকলে খাইছে হয়তো এনেকে দি তেখেতসকলে জানে আৰু যদি নাই খোৱা এবাৰ এনেকৈ দি খাই চাবচোন কেঁচা পিঁয়াজটো বহুত ভাল লাগে তাৰপিছত মই এইখিনি আকৌ ঢাকি দিলোঁ 10 মিনিটমানৰ কাৰণে তাৰপিছত এয়া চাওক আকৌ উদঙাই চাইছোঁ এই পানীটো শুহি গৈছে এয়া চাওক যিমান ভালকৈ ভাজিব সিমান সোৱাদ লগা হ'ব মাংসটো খাবলৈ যিহেতু ছাগলী মাংস সিজোতেও সময় লাগে তাৰপিছত ইয়াত মই মিক্সি জাৰটো অখালি অকণমান পানী দি দিছোঁ এই পানীখিনি শুহি লোৱালৈকে আমি আকৌ এইখিনি ঢাকি দিম আপোনালোকে কুকাৰত ভাজি তাত পানী দি চিটি মাৰি দি তেনেকৈও বনাব পাৰে কিন্তু কুকাৰত বনোৱাতকৈ মই এনেকৈ কেৰাহীত ভাজি ভাজি বনালে বেছি ভাল পাওঁ খাবলৈ সেইবাবে এনেকৈ বনাইছোঁ আজি তাৰপিছত এয়া চাওক আকৌ পানীখিনি শুহি গ'ল মই এনেকৈ ঢাকি ঢাকিয়ে বনাইছোঁ আপোনালোকে এনেকৈ ঢাকি ঢাকি বনাব 10-15 মিনিটকৈ এনেকৈ অকণ অকণ পানী দি ঢাকি ঢাকি দিব তেতিয়া সোনকালে সিজি যাব মাংসটো এয়া চাওক ভজা হৈ গ'ল পূৰা অকণ লাগি লাগি ধৰিছে কেৰাহীটোত তাৰপিছত মই ইয়াত অকণমান পানী দি দিছোঁ এয়া চাওক এয়া মই অলপ পানী দি দিলোঁ দি পেলাই আকৌ মই এইখিনি ঢাকি দিম 15 মিনিটমানৰ কাৰণে তাৰপিছত আকৌ এয়া উদঙাই চাইছোঁ এয়া চাওক অলপ শুহি গৈছে পানীটো এয়া কমি গ'ল এয়া এয়া হৈ গৈছে চাওক তাৰপিছত এতিয়া মই ইয়াত জোখমতে পানী দিম আপোনালোকে জোলকণ কিমান ডাঠ বা পাতল খায় নিজৰ জোখমতে দিব এয়া মই এতিয়া জোখমতে পানী দিছোঁ তাৰপিছত এইখিনি অকণমান উতল অহাৰ পাছত মই ইয়াত এয়া খুন্দি থোৱা গৰম মছলাখিনি দি দিছোঁ তাৰপিছত এইখিনি লৰাই দিম
তার পছন্দ মই ইয়াত কেঁচা জলকীয়া তিনটা এনেকে ফালি দিছো কেঁচা জলকীয়াটো মাংখটো হেখত এনেকে দিলে খুব ধুনিয়া গন্ধ এটা উলাই খাবলৈও ভাল লাগে গন্ধটোও ভাল লাগে ইয়া মই দি দিছো ইয়া দি অকনমান লৰাই দিছো মই লৰাই দি আকৌ এখিনি ঢাকি দিম মই 15 মিনিট মানৰ কাৰণে ইয়া চাওক কিমান ধুনিয়াকে উতলি আহিছে আমাৰ মাংখটো সিজি গল যেতু মই পানী দি দি ভাজি ভাজি বনাইছিলু তাৰ পিছত হৈ গলে আমি গেছটো অফ কৰি দিলু আমাৰ ছাগলি মাংখ ৰেডি হৈ গল আপোনালোকে জনাব আমাৰ এই ৰেচিপিটো কেনেকুৱা লাগিল যদিহে আমাৰ এই ৰেচিপিটো ভাল লাগিল লাইক কৰিব আৰু আমাৰ এই ৰেচিপিটো শেয়ার কৰিব বন্ধুবৰ্গৰ হৈতে আৰু কমেন্ট কৰিব লগতে আমাৰ চেনেলটো সাবস্ক্রাইব কৰি কাষতে থকা বেল আইকনটো প্ৰেছ কৰি দিব যাতে আমি দিয়া প্ৰতিটো ভিডিঅ'ৰ নোটিফিকেশন আপোনালোকে সোনকালে পায় আমাৰ এই ভিডিঅ'টো চোৱাৰ বাবে বহুত বহুত ধন্যবাদ